কৃষ্ণ দাৰাপাৰাত বনকৰ্মীক আক্ৰমণ কৰা ঘটনাৰ লগত জড়িত আৰু তিনিজনক গ্ৰেপ্তাৰ ধৃত কুশল ৰাভা অৰবিন্দ ৰাভা ৰঞ্জন ৰাভা এই ঘটনাত জড়িত মুঠ বাৰটা বন মাফিয়াক দুধনৈ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডিজিপি জি পি সিঙৰ নিৰ্দেশৰ পিছতে বন মাফিয়াৰ বিৰুদ্ধে কঠোৰ হৈ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বাৰটাকৈ বন মাফিয়াক গুৱাহাটীৰ পৰা নিয়ন্ত্ৰণ হয় উজনি অসমৰ অইলৰ তেলচুৰি এটা প্ৰভাৱশালী চক্ৰই গুৱাহাটীৰ পৰা বহিঃৰাজ্যলৈ প্ৰেৰণ কৰে উজনিৰ ক্ৰুড অইল তিনিচুকীয়াৰ আৰক্ষীৰ অপৰাধ শাখাৰ তদন্তত পোহৰলৈ আহিছে এই বিস্ফোৰক তথ্য এতিয়ালৈ তেলচুৰি চক্ৰত জড়িত সাংবাদিকসহ তিনিজনক আটক কৰিছে তিনিচুকীয়া আৰক্ষীয়ে জব্দ কৰিছে এখন তেল ভৰ্তি টেংকাৰ আৰক্ষীৰ তদন্তত তেলচুৰি চক্ৰৰ এখন দীঘলীয়া চেইনৰ তথ্য আহিছে পোহৰলৈ শীঘ্ৰে তেলচুৰি চক্ৰক উৎখাত কৰাৰ পণ লৈছে তিনিচুকীয়া আৰক্ষীয়ে গুৱাহাটীতো তদন্ত অভিযান অব্যাহত তিনিচুকীয়া আৰক্ষীৰ আটকাধীন বীৰবল গোহাঁই জান্তু মৰাণ আৰু সাংবাদিক অমিত গগৈ সোমবাৰ আটকাধীন তিনিওকে আদালতত হাজিৰ কৰাই দুদিনৰ বাবে নিজৰ জিম্মাত লয় আৰক্ষীয়ে আৰু এজনক আমি পাইছোঁ তেওঁক আমি গোট পইচা চলি আছে গোট পোষ চলি আছে তেওঁক আপুনি চাৰিজন বুলি ধৰিব পাৰে আটক কৰিছোঁ বুলি মানে ফৰ্মেলি তিনিজনক এৰেষ্ট কৰিছোঁ কিন্তু এজনক আৰু পাইছোঁ আমি তেওঁকো আমি এৰেষ্ট কৰিম গতিকে চাৰিজন আপুনি ক'ব পাৰে কিন্তু লোকেল লেভেলত কেইজনমানক আমি এতিয়ালৈকে তেওঁলোকে পলাতক হৈ আছে তাৰ ভিতৰত এজন দুজন তিনিজন তিনিজন আমি এতিয়ালৈকে পলাতক হৈ আছে লোকেল লেভেলত আৰু গুৱাহাটীৰ পৰা দুজন পলাতক হৈ আছে আৰু ড্ৰাইভাৰজন পলাতক হৈ আছে ছজন মানুহ এতিয়া পলাতক হৈ আছে চক্ৰ থাকিব পাৰে অকল এইটো চক্ৰ বুলি মই ক'বলৈ নাযাওঁ কিন্তু মানে তেওঁলোকৰ যিটো মডাছ অপাৰেণ্ডি যেনেকৈ তেওঁলোকে অপাৰেট কৰে সেইটো আমি এই চক্ৰটোক উৎখাত কৰাৰ পিছত আমি গম পাই গৈছোঁ হয় তেওঁলোকে কেনেকৈ কাম কৰে তাৰমানে গুৱাহাটীত বহি থকাজনে লোকেল মানুহকেইটাক চিনি নাপায় মাজত এজন মধ্যস্থতাকাৰী থাকে তেওঁলোকে গোটেই লোকেল চ'ৰ্চখিনি যোগান ধৰে যোগান ধৰি পেলাই ইয়াৰ পৰা টেংকাৰখন গুৱাহাটীলৈ পঠাই দিয়ে আৰু তেলচুৰি চক্ৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে তিনিচুকীয়া আৰক্ষীয়ে গুৱাহাটীতো তেওঁলোকে চলাব অভিযান অধিক জনাব তিনিচুকীয়াৰ সাংবাদিক উপাসনা গোস্বামী উপাসনা কি পৰ্যায়ত অভিযান আৰম্ভ হৈছে আৰু কেনেদৰে চুৰি চক্ৰটো জালত পৰিলে আৰক্ষীৰ হয় হয় ৰশ্মিতা নিশ্চয়কৈ ক'ব লাগিব ৰশ্মিতা সোমবাৰে যিহেতু তিনিচুকীয়া আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে প্ৰায় তিনিজন সাংবাদিকসহ আৰু দুজনক আটক কৰিছে আৰু এজনক ইতিমধ্যে সোধপোছ চলি আছে হয়তো তেওঁ আটক হ'ব পাৰে কিন্তু ৰশ্মিতা ক'ব লাগিব বৃহৎ তেল চুৰি চক্ৰ ইতিমধ্যে গুৱাহাটীৰ পৰা যিহেতু লিংক কৰি যিটো লিংক মেন যিহেতু মেইন যি এই চক্ৰটোৰ যি লিডাৰ তেওঁ গুৱাহাটীত বহি আছে বুলি ইতিমধ্যে আৰক্ষীয়ে জনাইছে কিন্তু তাৰ গুৱাহাটীৰ পৰা আচলতে নিয়ন্ত্ৰণ হৈ আছে এই সমগ্ৰ তেল চুৰিৰ ঘটনাটো আচলতে কোন কোন জড়িত হৈ আছে ৰশ্মিতা সেয়া তদন্ত পিছতহে গম পোৱা যাব কিন্তু বহু লোক ইতিমধ্যে জড়িত হৈ আছে বুলি আৰক্ষীয়ে জনাইছে কিন্তু ছজন ইতিমধ্যে পলাত হৈ আছে ড্ৰাইভাৰ সহ কেইবাজনো লোক আচলতে বৃহৎ চক্ৰ আৰু অস্মিতা তেওঁলোকে যিহেতু গ্ৰাউণ্ড জিৰ' লেভেলত যিহেতু তেওঁলোকে দুজন দুজনকৈ কৰ্মচাৰী তেওঁলোকে ৰাখিছে বুলি ইতিমধ্যে আৰক্ষীয়ে আমাক জনাইছে তেওঁলোকে বৃহৎ এক চক্ৰ আৰু তাত বিভিন্নজনৰ বিভিন্ন বিভাগত মতে আচলতে কাম কৰি আছে কোনোবা যদি অইলৰ যদি তলৰ কৰ্মচাৰী কোনোবা জড়িত হৈ আছে কোনোবা যদি মিডিল মধ্যস্থকাৰী হিচাপে কাম কৰি আছে মানে কেইবাটাও দিশ ইয়াত আছে ৰশ্মিতা আৰু কেইবাজনো ইয়াত বিভিন্ন বিভাগ হিচাপে আচলতে কাম কৰি এই চক্ৰটো চলাই আছে যিহেতু তিনিচুকীয়া আৰক্ষীয়ে বহু দিনৰ পৰা যিহেতু অভিযান তেওঁলোকে চলাই ৰাখিছিলে কিন্তু তিনিচুকীয়াত যিহেতু বিভিন্ন সময়ত তিনিচুকীয়া জিলাৰ লাংকাছেকে আৰম্ভ কৰি ডিগবৈ এইসমূহ অঞ্চলত আচলতে বিভিন্ন সময়ত যিটো তিনিচুকীয়াখন বিখ্যাত আচলতে তেল চুৰৰ কাৰণে আৰু তেল চুৰ ক্ৰুড অইল যিহেতু এনেকুৱা এনেধৰণৰ চুৰি কাণ্ড তিনিচুকীয়াত প্ৰায় সঘনাই সংঘটিত হৈ থাকে আৰু আৰক্ষীয়ে যিটো অভিযান চলাই কেইবাজনক ইতিমধ্যে সৰু সুৰ আচলতে তেওঁলোকে ক্ষুদ্ৰহে ব্যৱসায় আটক কৰিবলৈ ইতিমধ্যে সক্ষমো হৈছে আৰু তেওঁলোকক জেললৈও প্ৰেৰণ কৰিছে কিন্তু এই যি বৃহৎ দেহা বুলি ক'ব লাগিব ৰশ্মিতা এইবাৰ তিনিচুকীয়া আৰক্ষীৰ বৃহৎ সফলতা বুলি ক'ব লাগিব তেওঁলোকে এক ওপৰ লেভেলৰ যিটো এক সাংঘাতিক এটা ৰেকেটক ইতিমধ্যে তেওঁলোকে ধৰিবলৈ সক্ষম হৈছে কিন্তু কিমানজন আচলতে ইয়াত বৰ্তমান জড়িত হৈ আছে বা কোন কোন সদস্য অইলৰ কোনোবা আছে নেকি বা গুৱাহাটীত যে আছে যোনজন আছে তেওঁ কোন হয় বা তেওঁলোকক আৰু কোন কোন মানুহ আচলতে কাম কৰি আছে গুৱাহাটীতো আচলতে আৰক্ষীয়ে উপাসনা এই তিনিজনক যিহেতু এতিয়ালৈকে আটক কৰা হৈছে গতিকে তিনিজনৰ তথ্যৰ ভিত্তিত আৰু হয়তো বিভিন্ন প্ৰান্তত অভিযান চলিব হয় হয় নিশ্চয়কৈ ৰশ্মিতা যিহেতু বৰ্তমানলৈকে তিনিচুকীয়া আৰক্ষী আৰু গুৱাহাটীত যিহেতু আৰক্ষীয়ে বৰ্তমান গুৱাহাটীত যিখিনি লেভেলৰ যিখিনি কাম চলি আছে গুৱাহাটী আৰক্ষীয়ে তদন্ত চলাই আছে আৰু তিনিচুকীয়াত বিশেষকৈ তিনিচুকীয়া আৰক্ষীয়ে তদন্ত চলাই আছে আৰু বহু লোক আটক হোৱাৰ সম্ভাৱনা আছে ৰশ্মিতাই বৃহৎ চক্ৰ আৰু ওপৰৰ লেভেলৰ বা তলৰ লেভেললৈকে ইয়াত মিলি জুলি আচলতে এই চক্ৰটো চলোৱা হৈছে কিন্তু তদন্ত শেষতহে গম পোৱা যাব আচলতে ৰশ্মিতা কোন কোন জড়িত হৈ আছে কিন্তু বহুতজনৰ নাম যদিও আৰক্ষীয়ে বৰ্তমান উল্লেখ কৰা নাই কিন্তু লিষ্টত বহুজন ইতিমধ্যে তেওঁলোকৰ আৰক্ষীৰ হাতত তথ্য আছে
আছে তেওঁলোকৰ বিৰুদ্ধে ৰশ্মিতা এই মুহূৰ্তত নিশ্চয়কৈ উপাসনা ধন্যবাদ আপোনালৈ আৰু আৰক্ষীৰ তদন্তত অধিক তথ্য পোহৰলৈ আহিব এতিয়ালৈকে সাংবাদিকসহ তিনিজনক ইতিমধ্যে আটক কৰা হৈছে তেলচুৰি চক্ৰত জড়িত অভিযোগত আৰু ইতিমধ্যে তেলচুৰিৰ যি সমগ্ৰ মাষ্টাৰ মাইণ্ড সেয়া গুৱাহাটীত বহি তেওঁ নিয়ন্ত্ৰণ কৰি থকা বুলি আৰক্ষীয়ে জানিবলৈ দিছে আৰু অতি শীঘ্ৰে গুৱাহাটীতো চলিব অভিযান আৰু এই তিনিজনৰ তথ্যৰ ভিত্তিত বিভিন্ন প্ৰান্তত অভিযান চলোৱাৰ সম্ভাৱনা আছে ক'ত ক'ত তেওঁলোকে তেল চুৰি কৰি আহিছে উজনি অসমৰ আৰু ক'লৈ তেওঁলোকে সৰবৰাহ কৰে তেলখিনি সেয়া তাক লৈ অভিযান আৰম্ভ কৰিব আৰক্ষীয়ে অতি শীঘ্ৰে মানদণ্ড পৰা ফিল্মফেয়াৰ নমিনেশ্যন আহিছে সেইটোৰ কাৰণে যিমান মৰম পাইছো সেইটো মানে আচৰিত মই কিন্তু ভবা নাছিলো সুমন অধিকাৰ আৰু ডিব্ৰুগড় কেঞ্চাৰ চেণ্টাৰত অগ্নিকাণ্ড পুৱা 4 বজাত বিজুলী ট্ৰান্সফৰ্মাৰত অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত চিকিৎসালয়ৰ ৰোগীসকলৰ মাজত হোৱা ধোৱাৰ সৃষ্টি হয় পিছত অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপিত হয় উল্লেখযোগ্য যে টাটা ট্ৰাষ্ট আৰু অসম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ দ্বাৰা পৰিচালিত কেঞ্চাৰ হস্পিতালখন ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় পৰিসৰত 2022ত 28 এপ্ৰিলত বিশিষ্ট উদ্যোগপতি ৰতন টাটাৰ উপস্থিতিত উদ্বোধন কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এক সেউজ ভৱিষ্যতৰ বাবে বিশ্ব পৰিৱেশ দিৱসত ৰিলায়েন্স ফাউণ্ডেশ্যনৰ প্লাণ্ট ফৰ লাইফ শীৰ্ষক বিশেষ উদ্যোগ পৰৱৰ্তী কেইমাহমানৰ ভিতৰত প্লাণ্ট ফৰ লাইফ উদ্যোগৰ জৰিয়তে কমেও 50,000 স্বেচ্ছাসেৱকৰ সহায়ত সমগ্ৰ দেশতে 5,00,000 গছপুলি ৰোপণ কৰিবলৈ সাজু কৰা হৈছে যোৱা 5 জুনত বিশ্ব পৰিৱেশ দিৱস উপলক্ষে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ দ্বাৰা এক সম্প্ৰদায় চলিত পৰিৱেশ উদ্যোগ সেউজ আৱৰণ বৃদ্ধি আৰু পৃথিৱীৰ যতন লোৱাৰ বাবে প্লাণ্ট ফৰ লাইফ আৰম্ভ কৰা হয় এই অভিযানৰ উদ্দেশ্য হৈছে পৰিৱেশ সংৰক্ষণ আৰু মানুহক পৰিৱেশ মৈত্ৰী কামৰ অংশীদাৰ হবলৈ সজাগতা বৃদ্ধি কৰা ৰিলায়েন্সৰ স্বেচ্ছাসেৱকসকলৰ সম্প্ৰদায়ৰ দ্বাৰা এক শক্তিশালী গতি সৃষ্টি হ'ব যিয়ে উই কেয়াৰ মনোভাৱক শক্তিশালী কৰিব ৰিলায়েন্স ফাউণ্ডেশ্যনৰ মুখ্য কাৰ্যবাহী বিষয়া জগন্নাথ কুমাৰে কয় সমগ্ৰ দেশৰ হাজাৰ হাজাৰ ৰিলায়েন্স স্বেচ্ছাসেৱকক একত্ৰিত কৰি ব্যক্তিগত আৰু সামূহিক পদক্ষেপৰ বাবে গতি সৃষ্টি কৰিবলৈ তথা ভৱিষ্যত প্ৰজন্মৰ বাবে আমাৰ পৃথিৱী সুৰক্ষিত আৰু সংৰক্ষণ কৰাৰ বাবে বিশ্ব পৰিৱেশ দিৱসৰ 50 সংখ্যক বাৰ্ষিকীত আমি এক বিশেষ পদক্ষেপেৰে এই অনুষ্ঠানটি উদযাপন কৰিব বিচাৰিছো উল্লেখযোগ্য যে দেশৰ 25খন ৰাজ্যৰ আৰু 3খন কেন্দ্ৰীয় শাসিত অঞ্চলত 1,00,000তকৈ অধিক গছপুলি ৰোপণেৰে এই অভিযান আৰম্ভ হয় ৰিলায়েন্সৰ কৰ্মচাৰীসকলে তেওঁলোকৰ নিজৰ উদ্ভিদবোৰৰ যত্ন লোৱাৰ বাবে প্লাণ্ট ফৰ লাইফৰ এটা স্ববৃক্ষ ৰূপত উদযাপন কৰিছে উত্তৰ গুৱাহাটীৰ যুৱকৰ মৃতদেহ উদ্ধাৰ গুৱাহাটী উত্তৰ গুৱাহাটী নৱনিৰ্মিত দলঙৰ তলত উদ্ধাৰ কৰা হৈছে মৃতদেহটো বাতৰি সংগ্ৰহৰ বাবে যোৱা 2 সাংবাদিকক আক্ৰমণ বিপ্লৱ মজুমদাৰ নামৰ লোকজনে আক্ৰমণ কৰাৰ অভিযোগ স্কুটিৰে খুন্দি আক্ৰমণ কৰে 2 সাংবাদিকক বিপ্লৱ মজুমদাৰৰ বিৰুদ্ধে স্থানীয় লোককো অভদ্ৰ আচৰণ কৰাৰ অভিযোগ উঠিছে উত্তৰ গুৱাহাটীত যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু সেই বাতৰি সংগ্ৰহ কৰিবলৈ যোৱাৰ অৱস্থাতেই 2 সাংবাদিকক আক্ৰমণ কৰা হয় বিপ্লৱ মজুমদাৰ নামৰ লোকজনে আক্ৰমণ কৰাৰ অভিযোগ উঠিছে স্কুটিৰে খুদিয়াই আক্ৰমণ কৰে 2 সাংবাদিক বিপ্লৱ মজুমদাৰ নামৰ এগৰাকী ব্যক্তিৰ বিৰুদ্ধে স্থানীয় লোককো অভব্য আচৰণ কৰাৰ অভিযোগ উত্থাপন হৈছে তাতে দেখিছোঁ এটা ডেড বডি লাগি আছে কাষত জেটিটো কাষত তাতে এনেকৈ আছে কৰি পেলাই হা স্পৰ্টিং এটা পিন্ধি আছে আৰু ট্ৰেক পেণ্ট এটা পিন্ধি আছে কিমানমান বয়স মোটামুটি বেছি নহয় 34-35 আৰু ইয়াৰ লগতে সামৰিছোঁ লাইভ আৱাৰ নমস্কাৰ ষ্ট্ৰং নহয়